হাই বন্ধুসকল, আজি প্ৰথম ব্লগ বনাব লাইছোঁ। এয়া অলপ ঘূৰিব যাওঁ। এই ফ্ৰেণ্ড যাই আছোঁ আমি শ্মশানৰ ৰাস্তাত। কেনেহ'লে কওঁ আমাৰ ভিগু মোৰ বন্ধু ভিগুই মানে আজি প্ৰথম ব্লগ বনাবলৈ বনাইছে। আপোনালোকে অলপ সঁহাৰি জনাব আৰু ইউটিউব চেনেলটো যেন সকলোৱে ছাবস্ক্ৰাইব কৰে, সেইটোৱে আৰু আশা থাকিল। আমিও ৰাইড কৰিব যাম না কি কওঁ? অঁ, নিশ্চয়। এইটো আমাৰ শ্মশানৰ ৰাস্তা হয়। একদম আৰু ক'ব নালাগে আৰু বেয়া গৰম দিছে। তাকে অলপ বাটা খাব আহিলোঁ নাকি? ঘূৰাই এনজয়। এই পানী এইটো ফ্ৰেণ্ড আমাৰ শ্মশানৰ শিৱ মন্দিৰ, ত্ৰিনাথ মন্দিৰ বুলি কয়। আৰু এইখন হৈছে শ্মশান। ভুলচুল হ'ব পাৰে বন্ধুসকল, আজি প্ৰথম যিহেতু ব্লগ বানি আছোঁ, একো এক্সপিৰিয়েঞ্চ নাই ব্লগ চগ বানো। আজি ট্ৰাই কৰিলোঁ আৰু ব্লগ ফ্ৰেণ্ড অলপ আগক লৈ যাওঁ। এই হৈছে মৃণাল, চিনাই কৰি দিলোঁ। मंजिलों की न है कोई खबर, रास्तों से मेरी गहरी यारी हो गई, जो फर्ज से भरा था बस्ता वो भी এইটো ফ্ৰেণ্ড আমাৰ পথাৰৰ ৰাস্তা, আমাৰ শ্মশানৰ ৰাস্তাত এইটোৱে। আৰু এইভাগেদি যাব পাৰে বাটবাহী, আৰু এইটো ৰাস্তাৰ এইভাগেদি যাব পাৰে। আৰু পলিটেকনিক আছে, আমি যাম অলপ। এইটো আমাৰ পথাৰৰ ৰাস্তা, সুন্দৰ পৰিৱেশ। গাড়ী চলাই আছে। खाली हो गया, बुरा है जमाना, तू चल टकर न कर अगर मगर, कैसा है ये सफर, मंजिलों की न है कोई खबर, सफर कैसा है ये सफर, मंजिलों এইটো দিয়ে হৈছে আমাৰ লেফ্ট চাইডে বাটবাহী লৈ যায়, আৰু ৰাইট চাইডে হৈছে আপোনাৰ পলিটেকনিকৰ ৰাস্তা আছে, আৰু চিধা গ'লে এনেকৈ আপোনাৰ মাজৰ গাঁও আছে। চিধা গ'লে মাজৰ গাঁও, ইভাগে হৈছে পাটবাহী, আৰু ইভাগেদি গ'লে আপোনাৰ পলিটেকনিকৰ ৰাস্তাটো পাম আমি। আজি প্ৰথম ব্লগৰ কিবা কবি না? আজি আৰু কি ক'ম আৰু আপোনালোকক, প্ৰথম ব্লগ কৈছে যিহেতু মোৰ ফ্ৰেণ্ডে, অলপতো আৰু বেয়া হ'বই আৰু এইখিনি আৰু আপোনালোকে সহায় কৰিব আৰু ছাবস্ক্ৰাইব।
কেপি চেপি খালোঁ আমি। এতিয়া অলপ আগত লগি আৰু যাই আছোঁ, আগত লগি নামি আগৰ ৰাস্তাটোতে তাতে অলপ ৰখিম। এটা হৈছে পলিটেকনিক ৰাস্তা, আগত পলিটেকনিক কলেজখন আছে। বৰপেটাৰ এইটোৱে হৈছে আমাৰ বৰপেটা পলিটেকনিক কলেজখন। এইখন পলিটেকনিক কলেজ। কি কিনবি খাওঁ? কেপি খাবা নেকি? আমি আৰু কেপি খোৱা মানুহ। ঠিক আছে। এইটো ৰাস্তা দি আছোঁ, এদিক গ'লে আৰু বাট বাঢ়ি পাব। আৰু আমাৰ শ্মশানৰ ৰাস্তাটো এদিয়ে পাব। আহোঁতে যেনেকৈ আহিছিলোঁ, যাওঁতে সেনেকৈ যাম। মনে আছে না রাস্তা রাতিপুৱা ৱাকিং জন নদী আছে। पैरों को बांधे बेड़िया बताए सौ कहानियाँ। আগত পকাই দিবি ৰাখিম আমি।